এই বিশেষলৈ মই সকলোকে স্বাগতম জনাইছোঁ। আৰু প্ৰিয় দৰ্শক, মই উপস্থিত আছোঁ দুলীয়াজানৰ পুৰণি বাছষ্টেণ্ডত। এক বিশেষ লক্ষ্য আৰু উদ্দেশ্য লৈ আজিৰ এই বিশেষ অনুষ্ঠান আপোনালোকৰ সন্মুখত। ডিব্ৰুগড় বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ ডিব্ৰুগড় জিলা সমিতিৰ লগতে দুলীয়াজান আঞ্চলিক সমিতিৰ উদ্যোগত আৰু দুলীয়াজান আঞ্চলিক টাই আহোম ছাত্ৰ সন্থাৰ, দুলীয়াজান আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ, দুলীয়াজান আঞ্চলিক আমচু আৰু দুলীয়াজান বাকী ৰাইজৰ সহযোগত আপোনালোকৰ সন্মুখত এয়া পোকাৰ পদুম আৰু জয় আহোম। এই মুহূৰ্তত সমগ্ৰ অসমত, সমগ্ৰ অসমত কি ধৰণৰ পৰিস্থিতি, অস্তিত্বৰ সংকটক লৈ যি ধৰণৰ কথা বতৰা, সেয়া আপোনালোকে সকলোৱে অনুভৱ কৰিবলৈ সক্ষম হৈছে। আইতে আৰম্ভ, অৰ্থাৎ মাতে আৰম্ভ, মাতে সকলো শেষ, আৰু মা দুখত পৰিব বুলি সকলোৱে শংকা প্ৰকাশ কৰিছে। আৰু এনে সময়তে আপোনালোকৰ সন্মুখলৈ মই পোকাৰ পদুম উলিয়াই দিছোঁ, যি আজি স্বদেশ প্ৰেমৰ গীতেৰে আপোনালোকক উদ্বুদ্ধ কৰিব। আৰু এই মুহূৰ্তত মই দুলীয়াজানবাসীক আপোনালোকক দেখুৱাইছোঁ আসাম টকছৰ বিশেষ অনুষ্ঠানত সমগ্ৰ দুলীয়াজানবাসী এই মুহূৰ্তত এটা জোৰে হাত চাপৰি একেলগে, এই সমগ্ৰ ৰাইজ আমাৰ লগত একেলগে উপস্থিত আছে। তেওঁলোকৰ মনৰ কথা আমি ল'বলৈ চেষ্টা কৰিম, তেওঁলোকৰ মনৰ কথা জানিব পাৰিম, আৰু তাৰ লগত আমাৰ লগত বোকাৰ পদুম এই মুহূৰ্তত উপস্থিত আছে। মই সমগ্ৰ দুলীয়াজানবাসীক জনাম যে আমাৰ জীৱনত প্ৰতিখন ঘৰত আৰ্থিক দীনতাত থকা পৰিয়াল বোধ কৰোঁ, প্ৰতিখন ঘৰেই এনে পৰিৱেশ আৰু পৰিস্থিতিৰ মাজত থাকে। আনহে নালাগে, আজি উপস্থিত থকা ৰামেশ্বৰ তেলী এই মুহূৰ্তত উপস্থিত আছে আমাৰ লগত। তেলী ডাঙৰীয়াৰ জীৱনৰ সংঘৰ্ষও তেনে পৰিৱেশ আৰু পৰিস্থিতিৰ মাজেদি অহা, কিন্তু আজি ৰামেশ্বৰ তেলীক সমগ্ৰ ভাৰতবৰ্ষই জানে। ঠিক তেনেকৈ এইসকল যি প্ৰতিভাৱান কণ কণ আছে, এয়া ৰাজদীপ, প্ৰথমতে মই দেখুৱাইছোঁ ৰাজদীপ। ৰাজদীপ হৈছে নগাঁৱৰ কণ্ডলীৰ এটা ল'ৰা। এক সংঘৰ্ষৰ পৰিৱেশৰ মাজত, ঘৰখনৰ আৰ্থিক দুৰৱস্থাৰ মাজত এটা ফুল ফুলিবলৈ ওলাইছে, আৰু এই ফুল বিকাশ কৰাৰ দায়িত্ব আমি গ্ৰহণ কৰিছোঁ। বাহাৰুল ইছলাম সকলোৱে চিনি পায়, ইতিমধ্যে সকলোৱে বাহাৰুল ইছলামক জানে যে ইটা ভাটাত কাম কৰা এটা ল'ৰা। আজি আমি তুলি ধৰিছোঁ আৰু চেষ্টা কৰিছোঁ যে প্ৰতিভা আছে যেতিয়া কিয় এই ল'ৰাটো বিকাশ নহ'ব। পাপৰি তেজপুৰৰ এজনী ছোৱালী, আৰু সেই কণমানি ছোৱালীজনীৰ পিতৃয়ে কলৰ বেপাৰ কৰে, ব্যৱসায় কৰে, আৰু পৰিয়ালটোৰ কণমানি ছোৱালীজনী আজি বিকাশৰ বাবে আমি আনিছোঁ লগত আপোনালোকৰ সন্মুখত। এক কৌস্তভ বৰগোহাঁই, কৌস্তভ বৰগোহাঁই টিংখাঙৰ ল'ৰা, এটা দুৰ্দশাগ্ৰস্ত পৰিয়ালৰ সন্তান, এসাঁজ খাওঁ এসাঁজ নোখোৱা পৰিৱেশত ডাঙৰ হোৱা এটা ল'ৰাৰ কণ্ঠ যেতিয়া আপোনালোকে শুনিব, মই ভাবোঁ আপোনালোকৰ প্ৰত্যেকৰে বুকুত বুকুবিলাক উফন দি উঠিব যে আমাৰ ল'ৰা আৰ্থিক দীনতাত থাকিব পাৰে, কিন্তু আমাৰ ল'ৰাৰ প্ৰতিভাৰ শেষ নাই। আমি মাতি আনিছোঁ থুপি তৰা চাওডাং, এয়া থুপি তৰা চাওডাং একে পৰিয়ালৰ সন্তান। আমি মাতি আনিছোঁ এয়া জিনুমণি বৰুৱা, বিহপুৰীয়াৰ পৰা মাতি আনিছোঁ, একেই পৰিয়ালৰ এখন মাত্ৰ সৰু দোকান পিতৃৰ, যথেষ্ট প্ৰতিভা আছে, বিকাশৰ সুবিধা নাই, আৰু আজি আমি চেষ্টা কৰিছোঁ আপোনালোকৰ সন্মুখত লৈ আহিছোঁ। আৰু আটাইয়ে স্বদেশ প্ৰেমৰ গান গাব, এয়া হৈছে বন্দনা বড়ো। মাতৃয়ে শাক পাচলি বিক্ৰী কৰে, কিন্তু ছোৱালীৰ গান গাবলৈ মন। শাক পাচলি বিক্ৰী কৰিল কাৰণে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে গান নাগাব নেকি? আমাৰ পৰিৱেশ আৰু পৰিস্থিতি এনেকুৱা, এনেধৰণৰ ল'ৰা ছোৱালীক এখন মঞ্চ দিবৰ কাৰণে সকলোৱে পিছহুহুকি আহে, যেন মঞ্চ পোৱাৰ অধিকাৰ কেৱল হাত দীঘল মানুহৰ আছে। যদি মঞ্চ পোৱাৰ অধিকাৰ কেৱল হাত দীঘল মানুহৰ থাকে, তেতিয়াহ'লে এই বোকাৰ পদুমবিলাকে ক'ত ফুলিব, সি আটাইতকৈ ডাঙৰ কথা। 70% কৃষিজীৱী লোক থকা এইখন অসমত আৰ্থিক দীনতাত থকা পৰিয়ালৰ সীমা সংখ্যা নাই। প্ৰতিভা আছে, কিন্তু প্ৰতিভা বিকাশৰ এখন মঞ্চ নাই। আৰু এই মুখবিলাক দেখিলে আপোনালোকৰ অনুভৱ হ'ব যে এটা সপোন তেওঁলোকে পুহি ৰাখে, আৰু এয়া শিশু, সকলো শিশু একে দেৱ শিশু, শিশুৰ গাতেই ভগৱান থাকে, আৰু এই শিশুক বিকাশ কৰিবলৈ সুবিধা নিদিয়া মানে এক অজানিত পাপে কিন্তু সকলোকে চুব। আজি আপোনালোকৰ সন্মুখত গোটেই অসমত যি ধৰণৰ অস্তিত্ব ৰক্ষাৰ প্ৰশ্ন উঠিছে, সেই সময়তে স্বদেশ প্ৰেমৰ গীতেৰে খুব সুন্দৰভাৱে আপোনালোকক কিছু গীত শুনাব আৰম্ভ কৰিছোঁ।
ঢেকিয়াজুলি অর্থাৎ তেজপুরৰ পৰা অকণমান আগুৱাই গৈ কাৱৈ মাৰি বুলি এটুকুৰ ঠাই পায়, তাৰপৰা কিছু দূৰ নিলগত জহামাৰি নামৰ এখন গাঁও, আৰু সেই গাঁৱৰ পৰা ওলাই আহিছে বোকাৰ পদুম ফুল পাপৰি দেৱী। কণ্ঠ শুনক আপোনালোকে পাপৰি দেৱীৰ স্বদেশ প্ৰেমৰ গীতেৰে অনুষ্ঠান আৰম্ভ কৰিছো, এটা জোৰে হাত জাপৰি। কত জোৱা নদী মৃত্যু হল, কার জীবন যৌবন গো, সেই মিত্র অপরাজে গো, তেনে মৃত নহন মই কিয়, কত জোৱা নদী মৃত্যু হল। স্বদেশ প্ৰেমৰ গান, আমাৰ ল'ৰা ছোৱালী সকলো গান জানে, কেৱল নিৰ্দিষ্ট কেইটামান গান গালে নহ'ব, জাতীয় জীৱনৰ বাবে উৎসৰ্গিত গানবিলাক যদি আমাৰ সন্তানে নাজানে তেতিয়াহ'লে আমি কিন্তু বহুত পিছুৱাই যাম। সেইবাবে ইয়াত উপস্থিত থকা পিতৃ মাতৃসকলক তেওঁলোকৰ সন্তানেও যাতে এনে গানৰ চৰ্চা কৰে তাৰ এক চেষ্টা, যিহেতু অস্তিত্বৰ সংকটৰ সময় এয়া, মাৰ বাবে চিন্তা কৰাৰ সময় এয়া, আৰু এই সময়খিনিত আমি অকণমান স্বদেশৰ বাবে উৎসৰ্গিত হ'ব খুজিছোঁ। বোকাৰ পদুমে আপোনালোকৰ সন্মুখত তেনে এক পৰিৱেশত লৈ যাব বিচাৰিছে, এয়া কৌস্তুভ বৰগোহাঁই। মোৰ
এই হয়েছে কৌস্তব বৰগোহাঁই। কৌস্তব বৰগোহাঁইক যেতিয়া মই প্ৰথম লগ পাইছিলোঁ, মই অকণমান মনত পেলাই ল'ব খুজিছোঁ, সেই সময়ত একেবাৰে হনু সোমাই যোৱা এটা ল'ৰা, যি এটা গেঞ্জি আৰু এটা হাফ পেণ্ট পিন্ধে, আৰু জীৱনত তাৰ আটাইতকৈ ডাঙৰ দুখ সি গান গাব খোজে, ওচৰৰ মানুহে কোনো মঞ্চ কতো তাক গান গাবলৈ নিদিয়ে। কিন্তু কণ্ঠ আপোনালোকে শুনিছে কি সুমধুৰ কণ্ঠ তাৰ, এই কণ্ঠটো বিকাশ হোৱাৰ কোনো পথ নাই। আৰু যিহেতু এটা দীনতাত থকা পৰিয়ালৰ সন্তান, যিহেতু মাক দেউতাক অশিক্ষিত, গতিকে ল'ৰাই গান গাই কিবা কৰিব এই ধৰণৰ চিন্তা সেই পৰিয়ালটোতে নাই। আৰু তাৰপিছত এই কণ্ঠ দেখি এনে বহু লোক ওলাল, কণ্ঠশিল্পীয়ে ওলাল, যিয়ে ক'লে এই ল'ৰাজনৰ যদি উপযুক্ত প্ৰশিক্ষণ হয়, ই এদিন সমগ্ৰ অসমত সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। আৰু লাহে লাহে যেতিয়া কৌস্তবে বিয়ানাম গাবলৈ আৰম্ভ কৰিলে, প্ৰতিটো পৰিয়ালৰ মানুহৰ বুকু ফন্দি উঠে, ইমান সুন্দৰ কণ্ঠ।